নমস্কাৰ প্ৰথমতে আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেলৰ অন্য এটা ৰেচিপি ভিডিঅ'লৈ স্বাগতম জনালোঁ আজি বনাবলৈ লৈছোঁ খুব সুস্বাদু এটা আচাৰ ৰেচিপি সেয়া হৈছে প্লামৰ আচাৰ আপোনালোকে কোনে কোনে বাৰু প্লামৰ আচাৰ খাই পাইছে জনাবচোন আৰু যিসকলে খোৱা নাই এনেধৰণে এবাৰ বনাই খাই চাব আৰু টেষ্টটো কেতিয়াও পাহৰিব নোৱাৰিব ইমানেই খাবলৈ সুস্বাদু হয় আপোনালোকক মানে মই কৈ বুজাব নোৱাৰিম আৰু আচাৰ বুলি ক'লে আমাৰ সকলোৰে মনলৈ আহে সাধাৰণতে আমৰ আচাৰ ঔটেঙাৰ আচাৰ ভোট জলকীয়াৰ আচাৰ লগতে বিভিন্ন পাচলি আচাৰ কিন্তু প্লামৰ আচাৰটোও খাবলৈ সমানেই ধুনীয়া হয় আৰু বিৰাটেই টেষ্টি হয় সেইবাবে ভাবিলোঁ মই অলপমান বনাইছিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ কেনেধৰণে বনালোঁ তেতিয়াহ'লে ব'লক যাওঁ ৰেচিপিটোৰ ফালে এয়া মই লৈছোঁ এক কেজি প্লাম এয়া সকলোখিনি পকা নহয় কিছুমান আধা পকা আছে আৰু কিছুমান পকা আছে এতিয়া এইখিনি মই ভালদৰে ধুই পানী নোহোৱাকৈ পানীটো নথকা অৱস্থাত মানে পানীটো পূৰা শুকুৱাই ল'লোঁ আৰু এখন চুৰি সহায়েৰে এয়া চাওক এটা প্লাম্প মই মাত্ৰ তিনি পিচ কৰিছোঁ আগফালে এক পিচ আৰু পিছফালে এক পিচ আৰু মাজতে গোটেই খেতি এনেদৰে ৰাখি দিছোঁ আপোনালোকে যদি সৰু কৰিবলৈ বিচাৰে সৰুও কৰিব পাৰে কোনো কথা নাই মই এনেকুৱা শ্বেপতে দি দিছোঁ আৰু এতিয়া এনেধৰণে গোটেইখিনি আচাৰ মানে প্লাম কাটি ল'ম এয়া চাওক প্লামটো খুব ৰসাল হয় আৰু পকিছেই যিহেতু সেইবাবে আচাৰ থ'বলৈ পূৰা উপযুক্ত সময় হৈছে খুবেই ভাল লাগে আপোনালোকে প্লিজ এবাৰ বনাই খাই চাব আৰু মোক জনাব কেনে পালে এয়া এতিয়া মই গোটেইখিনি এনেধৰণে কাটি ল'ম প্লাম আৰু এয়া মোৰ গোটেইখিনি প্লাম কটা হৈ গ'ল দেখিছেনে এতিয়া মই ইয়াতে নিমখ যোগ কৰিম নিমখটো নিজৰ আন্দাজমতে এয়া দিছোঁ আৰু এখন চামুচৰ সহায়েৰে মই হাতেৰে এইখিনি নিমিলাওঁ এখন চামুচৰ সহায়েৰে নিমখখিনি এনেদৰে মিলাই লৈছোঁ এয়া চাওক এয়া এনেকৈ মিলাই হৈ গ'ল এতিয়া এটা কাছৰ বৈয়াম মই ভালদৰে ধুই ৰ'দত শুকাই থৈছিলোঁ আৰু এই বৈয়ামটোতে এতিয়া এইখিনি প্লামখিনি দি থ'ম এয়া গোটেইখিনি এনেদৰে দি ৰাখি দিম আৰু এতিয়া এয়া চাওক অলপমান বৈয়ামটো এনেকৈ জোকাৰি দিছোঁ যাতে নিমখখিনি ভালদৰে মিলি যায় আৰু এতিয়া ঢাকোনখন লগাই প্ৰায় মই তিনিদিনমান ৰাখি দিম আপোনালোকে দহদিন ৰ'দত এনেকৈ থৈ দিলেও বেয়া নহয় মাজে মাজে খালি ৰ'দাই থাকিলেই হ'ল আৰু এয়া চব তিনিদিনৰ পিছত মোৰ প্লাম্পখিনি কালাৰ দেখিছেনে একেবাৰে সলনি হৈ আহিলে আৰু লগতে এতিয়া মই এইখিনি বটলৰ পৰা উলিয়াই ল'ম যদি আপোনালোকে এনেধৰণে তিনিদিন বুলিয়েই নহয় এসপ্তাহমানো ৰাখিব পাৰে বা দহ দিনলৈকে থ'লেও একো নহয় মাত্ৰ মাজে মাজে ৰ'দাই থাকিব যদিহে আপুনি বিজি হৈ থাকে আৰু এতিয়া এইখিনি মই এটা ৰ'দত দিম মাত্ৰ আৰু এতিয়া মই এখন চামুচৰ সহায়েৰে এইখিনি এনেকৈ মেলি দিছোঁ যাতে সোনকালে অলপ পানীটো নাইকিয়া হৈ যায় চামুচেই ব্যৱহাৰ কৰিছোঁ হাত নলগাব আপোনালোকে আৰু এয়া চক এনেকুৱা ধৰণৰ হৈ গ'লে হৈ যাব ইয়াতকৈ বেছি আৰু শুকাব নালাগে মই মাত্ৰ এটা ৰ'দ দিছোঁ যদি ৰ'দটো ঢিলা হয় দুটা ৰ'দত দি ল'ব আপোনালোকে আৰু এতিয়া এখন কেৰাহী পাতিছোঁ ইয়াতে প্ৰথমতে মছলাখিনি ভাজি ল'ম ইয়াত দিছোঁ জইন গুটি আজুৱাইন যিটো আৰু কেইটামান ৰঙা জলকীয়া দিছোঁ অলপ বেছিকৈ দিছোঁ জালটো এয়া দিছোঁ এক চামুচ জিৰা এয়া দিছোঁ চু এক চামুচ চফ আৰু দিছোঁ এক চামুচ ধনিয়া গুটি এয়া চাওক এতিয়া গোটেইখিনি এটাত খুব ধুনীয়া গোন্ধ নহালৈকৈ ভাজি থাকিম মছলাখিনি গোটা মছলা যিহেতু এনেকৈ বনাই ল'ম তাৰ বাবে আৰু এতিয়া চাওক এইখিনি গেছটো একেবাৰে মিডিয়ামত ৰাখি এইখিনি লৰাই লৰাই ভাজি থাকিম গোন্ধটো নহালৈকৈ আৰু এতিয়া গেছটো অফ কৰি দিলোঁ এতিয়া এইখিনি মই বেলেগ এটা পাত্ৰত ৰাখি দিছোঁ অলপমান ঠাণ্ডা হ'বৰ বাবে ঠাণ্ডা হ'লে মিক্সিত মই পিচি ল'ম এয়া চক এইখিনি এনেকৈ দি দিছোঁ আৰু এতিয়া সামান্য গৰম হৈ থকা অৱস্থাতে একেবাৰেও ঠাণ্ডা হোৱা নাই অলপমান গৰম হৈ আছে এনেকুৱাতে মই মিক্সি জাৰটোত এইখিনি গোটেইখিনি দি ল'ম আৰু এইখিনি ভালদৰে পিচি ল'ম ভালদৰে মানে একেবাৰে আপোনাৰ মিহি নকৰিলেও হ'ব যিহেতু আচাৰত অকণমান গোটা গোটা হৈ থাকিলেই খাবলৈ ভাল লাগে সেইবাবে আৰু এতিয়া এইখিনি মই পিচি লওঁগৈ আৰু এয়া চাওক এইখিনি পিচি আনিলোঁ আৰু এইখিনি দেখিছেনে এনেকুৱা নিচিনা হৈ আছে একেবাৰে ঠিক মিহু হোৱা নাই আৰু এতিয়া এখন কেৰাহী গৰম হ'বলৈ দিছোঁ ইয়াতে অলপ সৰহকৈ মিঠাতেল দিছোঁ এয়া চাওক তেলখিনি অকণমান গৰম হ'বলৈ দিম ধোঁৱা ওলাই যোৱাকৈ গৰম হ'ব নালাগে অকণমান গৰম হৈ অহাৰ লগে লগে মই ইয়াতে হালধি দিছোঁ এয়া চাওক হালধি দিলোঁ লগতে এতিয়া প্লামখিনিও ইয়াতে দি দিছোঁ গোটেইখিনি প্লাম এয়া এনেধৰণে গোটেইখিনি প্লাম দি দিলোঁ আৰু এতিয়া গোটেইখিনি ভালদৰে তেলটো লগাকৈ এয়া মিলাই লৈছোঁ এয়া চক এতিয়া মই ইয়াতে নিমখো দিম যিহেতু নিমখ অলপ দিয়াই আছিলে সেইবাবে মই একেবাৰে কম পৰিমাণে অলপমানহে নিমখ দিছোঁ নিমখ দিয়াৰ পিছত গোটেইখিনি ভালদৰে মিলাই ল'লোঁ আৰু এতিয়া পিচি লোৱা মছলাখিনি ইয়াতে এড কৰি দিছোঁ আৰু ভালদৰে গোটেইখিনি মিলাই ল'ম এয়া চক এইটো আমি বেছি টাইম কৰিব নালাগে প্ৰায় তিনি মিনিটমান এনেদৰে ভালদৰে ভাজি ল'লেই হ'ল যাতে গোটেইখিনি বস্তু ভালদৰে ভিতৰলৈকে সোমাই যায় আৰু খাবলৈ খুবেই টেষ্টি হয় এয়া চাওক দেখিছেনে কালাৰটো দেখি আপোনালোকে হয়তো বুজিব পাৰিছে খাবলৈ যে কিমান টেষ্টি হয় যদি এতিয়ালৈকে কোনেও বনাই চোৱা নাই এবাৰ ট্ৰাই কৰি চাব বুলি আশা ৰাখিলোঁ আৰু লগতে কওঁ যে যদি কোনোবা নতুন বন্ধু বান্ধৱীয়ে মোৰ চেনেলত পোনপ্ৰথমবাৰ ভিজিট কৰিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ যিটো বেলেকণ আছে সেইটো প্ৰেছ কৰি অল কৰি থ'ব তেতিয়াহে পুনৰ মই যি ভিডিঅ' দিওঁ আপোনালোকে ন'টিফাই হৈ থাকিব পাৰিব আপোনালোকৰ ওচৰলৈ ন'টিফিকেশ্যনবোৰ যাব আৰু আজিৰ ভিডিঅ'টো যদি ভাল পায় প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আপোনালোকে আপোনালোকৰ ফেমিলি আৰু বন্ধুবৰ্গৰ মাজত এয়া চাওক এইখিনি হৈ গ'ল এতিয়া মই গেছটো অফ কৰি ঠাণ্ডা হ'বলৈ দিম আৰু ঠাণ্ডা হোৱাৰ পিছত আপোনালোকক দেখাইছোঁ দেখিছেনে দেখিয়ে বাৰু খাবলৈ মন যোৱা নাইনে কালাৰটো দেখিয়ে হয়তো বুজিব পাৰিছেই এয়া চাওকচোন খুব ভাল লাগে আৰু যদি ভাল পালে এবাৰ হ'লেও বনাই খাই চাব আৰু মই আজি ভিডিঅ'টো মই ইমানতে সামৰিছোঁ ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনালোঁ আৰু ঠাণ্ডা হোৱাৰ পাছত এইখিনি মই চিচাৰৰ বৈয়ামত ভৰাই ৰাখি দিম মাজে মাজে ৰ'দাম এনেকৈ বহুত দিন যাব এয়া চাওক মই চিচাৰৰ বৈয়ামত ভৰাই থৈ দিলোঁ এতিয়া টানকৈ সাপৰ মাৰি মাজে মাজে ৰজাই থাকিলেই হ'ল আৰু ধন্যবাদ